আসাদুদ্দিন ৱেইছিক আক্ৰমণৰ লক্ষ্য কৰি লৈছে দুৰ্বৃত্তই। ৰেলেৰে যাত্ৰা কৰি থকা সময়তে শিলগুটি নিক্ষেপ কৰা হৈছে আসাদুদ্দিন ৱেইছিলৈ। গুজৰাটলৈ যাত্ৰা কৰি থকা সময়তে এই ঘটনা সংঘটিত হৈছে। শিলগুটি নিক্ষেপ কৰা হৈছে আসাদুদ্দিন ৱেইছিলৈ। আসাদুদ্দিন ৱেইছিক আক্ৰমণ, ভয়ংকৰ আক্ৰমণ চলোৱা হৈছে আসাদুদ্দিন ৱেইছিৰ ওপৰত। AIMIMৰ নেতা আসাদুদ্দিন ৱেইছিক আক্ৰমণ, শিলগুটি নিক্ষেপ কৰা হৈছে আসাদুদ্দিন ৱেইছিলৈ। শিলগুটি নিক্ষেপ কৰিছে দুৰ্বৃত্তই আসাদুদ্দিন ৱেইছিলৈ আৰু গুজৰাটৰ বন্দে ভাৰত এক্সপ্ৰেছত সংঘটিত হৈছে এই ঘটনা। ৰেলেৰে যাত্ৰা কৰি থকা সময়তেই দুৰ্বৃত্তৰ লক্ষ্য হৈ পৰিছে আসাদুদ্দিন ৱেইছি আৰু শিলগুটি নিক্ষেপ কৰা হৈছে আসাদুদ্দিন ৱেইছিলৈ। এই ঘটনা সংঘটিত হৈছে গুজৰাটৰ বন্দে ভাৰত এক্সপ্ৰেছত। এইদৰে দেখিবলৈ পাইছে আপোনালোকে স্ক্ৰীণত, দুৰ্বৃত্তৰ লক্ষ্য হৈ পৰিছে আসাদুদ্দিন ৱেইছি, শিলগুটি নিক্ষেপ কৰা হৈছে আসাদুদ্দিন ৱেইছিয়ে যাত্ৰা কৰা ৰেলত। দুৰ্বৃত্তৰ লক্ষ্য হৈ পৰিছে আসাদুদ্দিন ৱেইছি, শিলগুটি নিক্ষেপ কৰা হৈছে আসাদুদ্দিন ৱেইছিলৈ। অল ইণ্ডিয়া মজলিছ ইত্তেহাদুল মুছলিমৰ প্ৰধান আসাদুদ্দিন ৱেইছিক শিলগুটিৰে আঘাত কৰা হৈছে আৰু বন্দে ভাৰত এক্সপ্ৰেছেৰে ৱেইছি চুৰাটলৈ গৈ থকা অৱস্থাতেই এই ঘটনা সংঘটিত হৈছে। আৰু তেওঁৰ দলৰ নেতা ৱাৰিছ পাঠানে এই কথা প্ৰকাশ কৰিছে আৰু শিলগুটিৰে নিক্ষেপ কৰা এই দৃশ্য ছ'চিয়েল মিডিয়াত ইতিমধ্যে তেখেতে আপলোড কৰিছে। এই কথা ৱাৰিছ পাঠানে প্ৰকাশ কৰিছে। এই কথা আসাদুদ্দিন ৱেইছিক আক্ৰমণ চলোৱা হৈছে বন্দে ভাৰত এক্সপ্ৰেছত। আসাদুদ্দিন ৱেইছিলৈ লক্ষ্য কৰি দুৰ্বৃত্তই এইদৰে শিলগুটি নিক্ষেপ কৰিছে। গুজৰাটৰ চুৰাটৰ বন্দে ভাৰত এক্সপ্ৰেছত এইদৰে শিলগুটি নিক্ষেপ কৰা হৈছে আৰু আসাদুদ্দিন ৱেইছি এইদৰে ৰেলত যাত্ৰা কৰি থকা সময়তেই এই ঘটনা সংঘটিত হৈছে। ৰেলখনৰ খিৰিকীৰ কাঁচবোৰ এয়া ভাঙি যোৱা দেখিবলৈ পোৱা গৈছে। দুৰ্বৃত্তৰ আক্ৰমণ আসাদুদ্দিন ৱেইছিলৈ। আৰু এই ঘটনা সংঘটিত হোৱাৰ সময়তে গুজৰাটৰ ৰাজ্যিক সভাপতি ছাবিৰ কাৱালিৱালা আৰু অন্যান্য দলৰ নেতাৰ সৈতে আহমেদাবাদৰ পৰা চুৰাট অভিমুখে বন্দে ভাৰত এক্সপ্ৰেছত যাত্ৰা কৰি আছিল আসাদুদ্দিন ৱেইছি। আৰু আগন্তুক নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখিয়ে গুজৰাট ভ্ৰমণলৈ ওলাইছিল আসাদুদ্দিন ৱেইছি আৰু যি নিৰ্বাচন 1 আৰু 5 ডিচেম্বৰত অনুষ্ঠিত হ'ব। আৰু যাত্ৰা কৰি থকা সময়তেই আসাদুদ্দিন ৱেইছি এইদৰে দুৰ্বৃত্তৰ লক্ষ্য হৈ পৰিছে, দুৰ্বৃত্তৰ আক্ৰমণৰ লক্ষ্য হৈ পৰিছে আসাদুদ্দিন ৱেইছি। আসাদুদ্দিন ৱেইছিলৈ লক্ষ্য কৰিয়েই শিলগুটি নিক্ষেপ কৰিছে দুৰ্বৃত্তই। কি কাৰণত আসাদুদ্দিন ৱেইছিক আক্ৰমণৰ লক্ষ্য কৰি লোৱা হৈছে সেই কথা অৱশ্যে এতিয়াও স্পষ্ট হৈ পৰা নাই, কিন্তু আসাদুদ্দিন ৱেইছিক লক্ষ্য কৰিয়েই যে শিলগুটি দলোৱা হৈছিল সেয়া ইতিমধ্যে প্ৰকাশ কৰা হৈছে, প্ৰকাশ কৰিছে তেওঁৰ দলৰ নেতাই। আৰু এয়া স্ক্ৰীণত দেখিবলৈ পোৱা গৈছে, ৰেলৰ খিৰিকীৰ কাঁচ পৰ্যন্ত ভাগি গৈছে আৰু আসাদুদ্দিন ৱেইছিলৈ লক্ষ্য কৰিয়েই এই শিলগুটি নিক্ষেপ কৰা হৈছে। আৰু এই কথা ইতিমধ্যে ৱাৰিছ পাঠানে টুইটযোগে সদৰি কৰিছে। এই কথা আসাদুদ্দিন ৱেইছিক আক্ৰমণ কৰিয়েই দুৰ্বৃত্তই এইদৰে শিলাবৰ্ষণ কৰিছিল ৰেলত। বন্দে ভাৰত এক্সপ্ৰেছত এই ঘটনা সংঘটিত হৈছে। গুজৰাটৰ বন্দে ভাৰত এক্সপ্ৰেছত আক্ৰমণৰ লক্ষ্য হৈ পৰিছে আসাদুদ্দিন ৱেইছিক।